ৰাইজৰ দলৰ মৰাণত অনুষ্ঠিত ৰাজ্যিক অভিৱৰ্তনৰ আজি অন্তিমটো দিন। শুকুৰবাৰে অনুষ্ঠিত বৈঠকত ৰাইজৰ দলৰ সভাপতি সম্পাদককে ধৰি কাৰ্যনিৰ্বাহক সমিতি গঠন কৰা হয়। অখিল গগৈ সভাপতি, ভাস্কৰী শইকীয়া, ৰুবুল দাস, কবিন্দ্ৰ চেতিয়া কাৰ্যকৰী সভাপতি আৰু 11জনকৈ সাধাৰণ সম্পাদকসহ 57জনীয়া কাৰ্যকৰী সমিতি গঠন কৰা হয়। দলটোত জাহ্নু বৰুৱা, ডক্টৰ ঘনশ্যাম নাথ, ডক্টৰ সীতানাথ লহকৰ, চৰণ ডেকা আৰু অৰূপ বৰবৰাসহ 5গৰাকী উপদেষ্টা মণ্ডলী গঠন কৰা হয়। আজি অন্তিম দিনা মুকলি সভা, সাংস্কৃতিক সমাৰোহকে ধৰি কেইবাটাও কাৰ্যসূচী আছে।